বোয়ারি হলে মানে সাজিব আর কাবা ফাইনালি বিয়া হবলে অবশ্যই গই আস আর এতিয়া আমি খাব গই আছো এই ফলে ওই আলোহি ভর্তি হয়ে আছে হ্যালো গাইস আজি মই গঙ্গাবা ব্লগটো স্টার্ট কৰিছো মানে কি গঙ্গাবা আমার রেডি হয়েছে ফাইনালি সালমান খানে বিয়া নাপাতলে যদি গঙ্গাবাই মানে বিয়া পাতিবলে রেডি হয়েছে বস্তু ভাল লাগিলে আনিছে হ্যাঁ এইটা দেখা হওয়া গঙ্গাবা দুনিয়া নাইস আর এডাল কেনকা লাগিছে জনাবসন যদি আপনাদেরকো দরকার হয় আমার গঙ্গাবাক মানে কব পারিব গঙ্গাবাই কোপা আনিছে আপনাদেরকো ভালকে কই দিব পারো গঙ্গাবাক ধুনিয়া লাগিছে মানে আমার বোয়ারি হলে মানে মোৰ বেয়াও লাগিছে লগৰ হিচাপে বা মানে এনেকে ঘূৰি ফুৰিবলৈ কোনো লগ নহ'ব এতিয়া মোৰ ভালো লাগিছে এটা কাৰণে দুখো লাগিছে সদায় যিজনী বাৰ লগত ঘূৰি ফুৰিবলৈ বাজনী বিয়া হৈ যাবগে মানে সেইটো কাৰণে অকমান দুখ লাগিছে অন্তৰত কাৰণে ভালো লাগিছে বিয়া হ'ব বিয়া খাবলৈ পাম আপোনালোকে আহিব গংগা বাইদেউ বেছি বিয়ালৈ মাতিব ন আপোনালোকে চবে আহিব বুলি মই আশা কৰিলোঁ কেনেকুৱা লাগিছে বাৰু জনাবচোন তুমি চশমাযোৰ পিন্ধি দিলা ঘৰত তোমাক চশমাযোৰ পিন্ধে একদম চকুকেইটা যেন যদি ভাল লাগিছে আপোনালোকে কমেন্ট কৰি জনাবচোন এইটো ভাল লাগিছে নে এইটো ভাল লাগিছে জনাবচোন কমেন্ট কৰি মোৰ মতেতো গংগাবাক মানে এইটোৱে ভাল লাগিছে ডাঙৰ ন বোৱাৰী হলে মানে সাজিব আৰু মানে ধুনীয়া লাগিছে আৰু দিয়া মিছা কথা কিন্তু মোক ভাল লাগিছে গংগাবা ফাইনালি বিয়া হবলে অবশ্যই গৈ আছে ইয়াৰ কথা শুনিলে পাগল হব এইটো মোৰ চুলি বৰবাদ কৰি দিছে ই মানে একচুৱেলি আপোনালোকৰ লগত প্ৰেংক কৰিলে নো নো মই মিছা কথা নকওঁ গাইস আপোনালোকে জানে নহয় মই সদায় সঁচা কথাই কওঁ সত্য সদায় জয় মিছলিয়া এয়া আঙুঠি ইয়া ফুল দিয়া চেন গংগাবা ল'ৰাটো হৈ থাকি নেকি আমাৰ ভিন্দ আৰ্মি কৰেতো জামেই মইতো বিয়াত থাকিম এনেও যেনেকে গংগাবা ব্লগ বিলাকততো মই থাকো হেৰি গংগাবা বিয়াতো মই থাকিম সদায় আছো সদায় থাকিম পিছলৈও থাকিম সালমান খানে কেতিয়া বিয়া পাতে গংগাবা তেতিয়া বিয়া হয় আৰু দেই চবেতো বিয়া কথা গংগাবা কৈ থাকে কিন্তু নহয় বোলে এটা চুকি আছে সালমান খানে যেতিয়া বিয়া পাতিব গংগাবা সেইদিনাখনে বিয়া হব আৰু ভিন্দ সঁচাকে পিঠা গুটি আৰু এতিয়া আমি খাব গৈ আছো এইফালে কি আছে আইটেমবোৰ আপোনালোকক দেখুৱাই দিছো এইফালে আছে ভাত এইফালে মাছ লৈছো এইফালে আছে বিলাহী চালাড দিছে আৰু এইফালে আছে তিয়ঁহ আৰু পিঁয়াজ এইফালে দালি কি কি আইটেম আছে আপোনালোকক লাহেকৈ দেখুৱাই দিছো এইফালে এইটো কি হয় চাটনি মাছৰ চাটনি আৰু এইটো পিঁয়াজ ভাল লাগিছে ইমান টেষ্টি লাগিছে না অঁ টেষ্টি লাগিছে তুমি অসমীয়া ক'ব পাৰিছা ন মাছ খাব লৈছে নেকি আপুনি পুচৰিটো খাব আপুনি খাব লৈছে খাওঁ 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 ভোক লাগিছে প্ৰথমতে দবাই ল'ম তাৰপিছত আপোনালোকৰ আগত কি কি কৰি থাকিম দেখুৱাই থাকিম আৰু দেই আলহী আহিছে আজি ভাত খাবৰ কাৰণে দেই গোটেই আলহী ভৰ্তি হৈ আছে অঁ হেল্ল' ৰেডি ৰেডি অঁ অৰ হিন্দী মে বলিয়ে অঁ ইয়ে মেৰি বেটি ক্যা বোলা তুমি টমেটো ৰাইচ বুলি এনেকে চুই দিছে
ये दाली हिंदी इंग्लिश में क्या बोलता है वो क्या बोल के इंग्लिश ट्राई किए ना तो डाले डाले মজা দিছা তুমি খোৱা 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 অ দালি খোৱা তুমি জ্বলাহে নোখোৱা ন নাখাওঁ নললে প্লেইনে হব ভাল ন মজা নহব মানে দালিটো নললে এনে প্লেইন হৈ থাকিব সি মানে খাব নোৱাৰে